सपने में देखा। নামনি অসমৰ বঙাইগাঁও জিলাৰ সদৰ চহৰ আৰু অভয়পুৰী চহৰত অসম আৰক্ষী বাহিনী আৰু চি আৰ পি এফ বাহিনীৰ হৰঘৰ তিৰংগা পতাকাৰ বাইক ৰেলী আৰু শোভাযাত্ৰা। দেশৰ স্বাধীনতাৰ 75 সংখ্যক বৰ্ষপূৰ্তি উপলক্ষে দেশৰ প্ৰধানমন্ত্ৰী গৰাকীৰ আজাদী কা অমৃত মহোৎসৱ উপলক্ষে হৰঘৰ তিৰংগা পতাকাৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই নামনি অসমৰ বঙাইগাঁও জিলাত আজি চি আৰ পি এফ বাহিনীয়ে ৰাষ্ট্ৰীয় পতাকালৈ এক বাইক ৰেলী বাহিৰ কৰে। এই বাইক ৰেলী সমগ্ৰ বঙাইগাঁও চহৰৰ মূল পথৰ লগতে অলিয়ে গলিয়ে পৰিভ্ৰমণ কৰি বিভিন্ন শ্লোগান দিয়ে। ইফালে একেদৰে উত্তৰ শালমৰাতো অভয়পুৰী চহৰত অৱস্থিত থানাৰ পৰা অসম আৰক্ষী বাহিনীৰ বঙাইগাঁও জিলাত থকা আৰক্ষী বিষয়া জোৱানসকলে বিভিন্ন শ্লোগানেৰে শোভাযাত্ৰা কৰি চহৰখনৰ পথেৰে আহি অভয়পুৰী গান্ধী ময়দানত সমাপ্ত কৰে। এই শোভাযাত্ৰাৰ নেতৃত্ব দিয়ে উত্তৰ শালমৰা মহকুমাৰ আৰক্ষী বিষয়া। বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অল আসাম নিউজ 30। যোগেদি কি মেছেজ দিব বিচাৰি? আমি ভাৰতীয় জাতীয় সংহতি, ভাৰতীয় ঐক্য আৰু সংবিধানৰ প্ৰতি, ভাৰতীয় জাতীয় পতাকাৰ প্ৰতি আমাৰ নিষ্ঠা, আমাৰ কৰ্তব্যবোধ যাতে সকলোৱে পালন কৰে। অকল আৰক্ষীয়ে নহয়, চি আৰ পি এফ বা অন্যান্য বাহিনীয়ে নহয়, চৰকাৰেই নহয়, প্ৰতিজন নাগৰিকে, প্ৰতিজন কণ কণ ল'ৰা ছোৱালী সকলোৱে যাতে এই ধৰণে এই মনোবৃত্তি, দেশাত্মবোধক মনোবৃত্তি লৈ আগবাঢ়িব পাৰে, জীৱনত উন্নতি সাধন কৰিব পাৰে, ভাৰতীয় সংহতিৰ হকে সদায় যাতে কাম কৰে, কোনো যাতে কুটাঘাতমূলক বা বিচ্ছিন্নতাবাদী কোনো শক্তিয়ে যাতে আমাক নিৰস্ত কৰিব নোৱাৰে, তাৰ বাবে আমি এই মেছেজটো দিব খুজিছোঁ। ধন্যবাদ। হয়, আজি মানে আমি এটা মানে প্ৰগ্ৰাম হাতত লৈছোঁ, মানে আমাৰ যিটো মানে হাৰ ঘৰ তিৰংগা প্ৰগ্ৰাম এটা চৰকাৰে হেৰি কৰিছে বা খুব মানে গুৰুত্ব দিছে, বা আমি সেইটো মানে ছাকচেছ মানে কৰিবৰ কাৰণে বা এৱাৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে মানে সেই যিহেতু মানে প্ৰগ্ৰামটো মানে ষ্টাৰ্ট কৰিছে চৰকাৰে, সেইকাৰণে আমি এটা মানে আজি এটা প্ৰগ্ৰাম লৈছোঁ। খবৰবিল থানাৰ পৰা আজি আমাৰ এটা মানে যিটো টাউন এৰিয়া আছে, ৰাজীৱ ভৱন আছে, ৰাজীৱ ভৱনৰ পৰা এম জি ৰোড হয় যিহেতু আমাৰ মানে পেৰেড হ'ব এইবাৰ গান্ধী মৈদাম, তাৰ সেইফালে গৈ কিনে আমি আকৌ ইয়াতে শেষ কৰিম আহি। সেইকাৰণে আমাৰ ইয়াতে আজি থানা ষ্টাফো আছোঁ আৰু আমাৰ পি ডি পি মানে ৰেক্ৰুইট ছোৱালী আছে, তেওঁলোকো মানে কনষ্টেবল, তেওঁলোকো আমাৰ লগত জইন কৰিছে আজি।